নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি পঞ্চমমান শ্ৰেণীৰ সংখ্যা আৰু প্ৰক্ৰিয়া এই পাতটোত আলোচনা কৰিম ইয়াত নলবাৰীত এখন প্ৰাথমিক বিদ্যালয়ে পঞ্চমমান শ্ৰেণীৰ বিশগৰাকী ছাত্ৰ ছাত্ৰীক শিক্ষকৰ সৈতে গুৱাহাটীলৈ শৈক্ষিক ভ্ৰমণলৈ ওলালে ইয়াত এখন আমাক মেপ দিয়া হৈছে আৰু মেপখনত গুৱাহাটীৰ বিভিন্ন ঠাইলৈ ছাত্ৰ ছাত্ৰীসকলক নিয়া হৈছে যেনে আঞ্চলিক বিজ্ঞান কেন্দ্ৰ শংকৰদেৱ কলাক্ষেত্ৰ চিৰিয়াখানা চানমাৰী তাৰকাগৃহ এই ঠাইবিলাকলৈ নিয়া হৈছে আৰু এই ঠাইবিলাকৰ দূৰত্ব কাষত থকা বাকচটোৰ ভিতৰত দিয়া আছে যেনে নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰলৈ দূৰত্ব ছেভেণ্টি নাইন কিলোমিটাৰ আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ চাৰি কিলোমিটাৰ শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা চান্দমাৰীলৈ ন কিলোমিটাৰ চান্দমাৰীৰ পৰা তাৰকাগৃহলৈ তিনি কিলোমিটাৰ তাৰকাগৃহৰ পৰা নলবাৰীলৈ সত্তৰ কিলোমিটাৰ আৰু এই ডাটাখিনি চাই এই তথ্যখিনিৰ সহায়ত আমি তলত তিনিটা প্ৰশ্ন দিছে এই তিনিটা প্ৰশ্নত খালী বাকচবিলাক আমি সম্পূৰ্ণকৈ ইয়াত উত্তৰটো লিখিব লাগে প্ৰথম প্ৰশ্নটোলৈকে আমি আহিছোঁ নলবাৰীৰ পৰা গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰলৈ দূৰত্ব ডেছ কিলোমিটাৰ কিমান কিলোমিটাৰ হ'ব আমি বাকচবিলাক দিয়া আছে এই বাকচবিলাক এই বাকচৰ ভিতৰত থকা তথ্যখিনিৰ সহায়ত মেপত চাই আমি ইয়াত উত্তৰটো লিখিব লাগিব নলবাৰীৰ পৰা গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰলৈ কিমান দূৰ প্ৰথম নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰলৈ কিমান দূৰত্ব সেইটো জানিব লাগিব ইয়াত আমাক দিয়া আছে নলবাৰীৰ পৰা আঞ্চলিক বিজ্ঞান কেন্দ্ৰলৈ দূৰত্ব ছেভেণ্টি নাইন কিলোমিটাৰ আৰু আঞ্চলিক বিজ্ঞান কেন্দ্ৰৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ দূৰত্ব ইয়াত দিয়া আছে চাৰি কিলোমিটাৰ গতিকে এই দুয়োটা আমি যোগ কৰিব লাগিব যোগ কৰিলে নলবাৰীৰ পৰা শংকৰদেৱ কলাক্ষেত্ৰলৈ মোৰ দূৰত্ব কিমান হ'ব সেইটো পাম ন চাৰি তেৰ তেৰ তিনি ষাতে গল এক গতিকে সাতে একে আঠ এইট্টি থ্ৰী গতিকে আমি বাকচত লিখিব লাগিব এইট্টি থ্ৰী অৰ্থাৎ নলবাৰীৰ পৰা গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰলৈ দূৰত্ব এইট্টি থ্ৰী কিলোমিটাৰ এতিয়া দ্বিতীয় প্ৰশ্নটোলৈকে আহিছোঁ কলাক্ষেত্ৰৰ পৰা তাৰকাগৃহলৈ মোট দূৰত্ব কিমান কিলোমিটাৰ কলাক্ষেত্ৰ কলাক্ষেত্ৰ আছে এইটো এইটো কলাক্ষেত্ৰ কলাক্ষেত্ৰৰ পৰা আমাক দিছে তাৰকাগৃহ তাৰকাগৃহ আছে তাৰকাগৃহটো আছে ইয়াত তাৰপিছত কলাক্ষেত্ৰৰ পৰা তাৰকাগৃহ পাবৰ কাৰণে আমি কলাক্ষেত্ৰৰ পৰা প্ৰথম চিৰিয়াখানা যাব লাগিব তাৰপিছত চান্দমাৰি চান্দমাৰীৰ পিছতহে আমি তাৰকাগৃহ পাম এই গোটেইকেইটা ঠাই এৰি যোৱাৰ পিছত তাৰকাগৃহ পাম গতিকে ডিষ্টেঞ্চ অৰ্থাৎ দূৰত্ব কিমান হ'ব আমি চাম প্ৰথম কলাক্ষেত্ৰৰ পৰা চিৰিয়াখানা কিমান দূৰ সেইটো কলাক্ষেত্ৰৰ পৰা চিৰিয়াখানাটো দিয়া নাই চান্দমাৰিটো দিয়া আছে গতিকে কলাক্ষেত্ৰৰ পৰা আমি ডাইৰেক্ট চান্দমাৰীলৈকে দূৰত্ব ন কিলোমিটাৰ পাম এইখিনিৰ পৰা ইয়ালৈকে ন কিলোমিটাৰ দূৰত্ব আকৌ চান্দমাৰীৰ পৰা তাৰকাগৃহ কিমান দূৰ চান্দমাৰীৰ পৰা তাৰকাগৃহলৈ তিনি কিলোমিটাৰ ইয়াৰ পৰা ইয়ালৈ ন কিলোমিটাৰ আৰু ইয়াৰ পৰা ইয়ালৈ তিনি কিলোমিটাৰ মুঠ দূৰত্ব কিমান হ'ল ন যোগ তিনি বাৰ কিলোমিটাৰ গতিকে ইয়াত লিখিব লাগিব বাৰ তিনি নম্বৰ প্ৰশ্নটোলৈকে আহিছোঁ চান্দমাৰীৰ পৰা তাৰকাগৃহ হৈ নলবাৰীলৈ মুঠ দূৰত্ব এতিয়া চান্দমাৰীৰ পৰা তাৰকাগৃহ হৈ নলবাৰীলৈ যাব লাগে ইয়াত আছে নলবাৰী এতিয়া চান্দমাৰীৰ পৰা তাৰকাগৃহ হৈ নলবাৰী যাব লাগিলে প্ৰথম চান্দমাৰীৰ পৰা আমি তাৰকাগৃহলৈ যাব লাগিব চান্দমাৰীৰ পৰা তাৰকাগৃহলৈ দূৰত্ব চান্দমাৰীৰ পৰা তাৰকাগৃহলৈ দূৰত্ব হৈছে তিনি কিলোমিটাৰ এইখিনি তিনি কিলোমিটাৰ তাৰমানে এতিয়া তাৰকাগৃহৰ পৰা নলবাৰীলৈ কিমান দূৰত্ব সেইটো আমাক দিয়া আছে ইয়াত অঁ তাৰকাগৃহৰ পৰা নলবাৰীলৈ সত্তৰ কিলোমিটাৰ গতিকে সত্তৰ যোগ তিনি কিমান হ'ল তেসত্তৰ কিলোমিটাৰ টু ছেভেণ্টি থ্ৰী